আজিৰ ভিডিঅ'টো সেইসকল লোকৰ কাৰণে লৈ অহা হৈছে যাৰ লিংকটো ঢিলা আৰু শিৰাবোৰ দুৰ্বল আৰু লিংকটো কিছুমানৰ সৰু হোৱাও দেখিবলৈ পোৱা যায় এই তেল ব্যৱহাৰ কৰাৰ পিছত আপোনালোকৰ ইৰেকশ্যন সঠিকভাৱে হ'বলৈ ধৰিব সম্পূৰ্ণ জানিবৰ কাৰণে আপোনালোকে ভিডিঅ'টো মনোযোগ সহকাৰে চাব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো এই কথাখিনি জানিবলৈ সুবিধাটো দিব লগতে ক'ব লাগিব যে লৰাসকলে এই ভিডিঅ'টো মনে মনে চোৱাটো দৰকাৰ বা অকলশৰে চাবলৈ চেষ্টা কৰক আজিৰ উপায়টো বনাবৰ কাৰণে আমি যি উপায় অৱলম্বন কৰিম সেই উপায়টো আপোনাৰ লিংগৰ কাৰণে অতিকৈ ভাল আৰু কেতিয়াও এই উপায়টোৰ পৰা আপোনাৰ ছাইড এফেক্ট নহয় আহক তেনেহ'লে বেছি দেৰি নকৰি আমি আৰম্ভ কৰোঁ এই উপায়টো বনাবৰ কাৰণে প্ৰথমতেই আমাক লাগিব লং লঙৰ ব্যৱহাৰৰ ফলত আমাৰ উত্তেজিত শীৰাবোৰ উত্তেজিত হৈ পৰিব আৰু লগতে সকলো শীৰাবোৰ সঠিকভাৱে কাম কৰিবলৈ ধৰিব ইয়াৰ পিছত লংখিনি আমি পিচি ল'ব লাগিব একেবাৰে পাউদাৰৰ দৰে বনাই ল'ব লাগিব ইয়াৰ পিছত লাগিব আমাক বাদামৰ তেল বাদামৰ তেলত বহুত প্ৰকাৰৰ ঔষধি গুণ থাকে আপোনাৰ দুৰ্বল শিৰাবোৰ শক্তিশালী হৈ উঠাত সহায় কৰে এই বাদামৰ তেলে এটা আপোনালোকে বাতি লব আৰু তাত বহুত কম পৰিমাণে লঙৰ পাউদাৰ ল'ব ইয়াৰ পিছত ডেৰ চামুচমান বাদামৰ তেল ল'ব আৰু দুইখিনি ভালদৰে মিলাই ল'ব সুন্দৰভাৱে মিলাই লোৱাৰ দৰকাৰ কাৰণ আলমিল হৈ থাকিলে আপোনাৰ নিজৰে অসুবিধা হৈ পৰিব পাৰে এই উপায়টো আমাৰ সম্পূৰ্ণভাৱে বনোৱা হৈ গৈছে এতিয়া আমি জানিম ইয়াক কেনেকৈ ব্যৱহাৰ কৰিব লাগিব ৰাতি শোৱাৰ আগত আপোনাৰ লিংগত দুইৰ পৰা তিনি মিনিট সময় মালিচ কৰিব লাগিব মালিচ কৰাৰ সময়ত মনত ৰাখিবলগীয়া কথা যে তেলখিনি একমাত্ৰ আপোনালোকে ছালতহে মালিচ কৰিব কিন্তু হেদত মালিচ নকৰিব ছালত মালিচ কৰিলেহে আপোনালোকে ফল ইয়াৰ দেখিবলৈ পাব এনেধৰণে আপোনালোকে পোন্ধৰ দিন ব্যৱহাৰ কৰিব লাগিব সাত দিনৰ পিছৰ পৰা সলনি হোৱাৰ অনুভৱ কৰিব আপোনালোকে হয়তো আপোনালোকে সুন্দৰভাৱে বুজি পালে যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব আৰু যদি কিবা জানিবলৈ ইচ্ছা আছে মোক তলত কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব তেতিয়াহ'লে নমস্কাৰ আজিলৈ